गुवाहाटी कला क्षेत्र आज जी ट्रेनिंग से पाई गई रंजन पाल डांगरिया तरह मिलन बरा जी पाई गलो मौसमी बरा गुड मर्णिंग आज रातिपुवा छटा बजा ब्लग तो आरम्भ कर दिल इतना मैं बर्तमान गई आसो गुवाहाटी कला क्षेत्र गति के चक भिडिओ के लगे पूरा कुली पड़ आस रातिपुवा जीतु पुह माह सोमाय गल ठंडा बेसि पड़े और मैं बहुत दिन ब्लग दुपरा ना अलग असुविधार कारण आज बहुत दिन मूर आप आको आलो अलग हेल्प मोर चेनेल सहयोग चाह और शेयर कर गुवाहाटी कला क्षेत्र गई आसो आम मिलन बरा इपिने मौसुमी बरा और आगत आम प्रफुल्ल डेका रजा इपिने ड्राइवर बाबा दास आम चले मिले गुवाहाटी कला क्षेत्र गई आसो जीत आज ट्रेनिंग ডিঙি শুকাইছে না মৌসুমী ডিঙি শুকাইছে না নাই শুকা ঠান্ডা ঠান্ডা বতৰ না ডিঙি শুকোৱা নাই ঠিক আছে ওকে চাই থাকক डांगरिया बोले मैंने अलग हेरी मुमेन्ट हो समय ना मुमेन्ट तो आसे गए आप रेडी थी अलग पीछे आप गुड न्यूज गम पा आशीर्वाद भल लेडीज होने बय है गुड न्यूज तो पा चाह खा दिल खाली खाली चाह खाई बर्तमान जीत रात हेवी बस्तु खा नो खाली चाह खा ड्राइवर रुटी खासे मिलन रुटी खासे मिलन गुवाहाटी कला क्षेत्र गति के देखा पारो आमी मीटिंग प्रेक्षागृह ऊर पासी मैं मैं कला क्षेत्र गुवाहाटी कला क्षेत्र बेनार चाव बेनारबू चाव आम कला क्षेत्र पासी बेनार बेनार कला क्षेत्र गेटर सम्मुख देखी ना रायसे सा गुवाहाटी कला क्षेत्र मात्र पासी इते मिटिंग मैं हवा ना हम और माधवदेव लिखा ना ठीक है
Krishna Prabhu Krishna Om Namaskar গুৱাহাটীৰ কলাক্ষেত্ৰত আজি যিহেতু ট্ৰেইনিং আছে পাই গৈছোঁ আমাৰ ৰঞ্জন পাল ডাঙৰীয়া এয়া আমাৰ তাৰপিছতে আমাৰ মিলন বৰা এয়া যিহেতু পাই গ'লো আমাৰ মৌচুমী বৰা সকলো আছে ভাল লাগিছে একেলগ হৈ পেলাই এয়া বিধান নাকত হৈ পেলাই বিধান দে ভাল লাগিছে আহি পেলাই হাই গাইজ এই আমি আহি পেলাই এতিয়া উপস্থিত হৈছোঁহি গুৱাহাটী মাধৱদেৱ কলাক্ষেত্ৰ যিহেতু আমাৰ আজি তৃণমূল কংগ্ৰেছৰ ব্লক প্ৰেচিডেণ্টসকলৰ মিটিং চেৰেমনি আছে চ' আমি আহি গুৱাহাটী পালোহি এতিয়া আপোনালোক আমি ইয়াৰ পৰা মানে দেখাই যাম গোটেই পৰিৱেশটো আপোনালোকে চাই যাব এয়া মাধৱদেৱ কলাক্ষেত্ৰ আমি আহি পাই গ'লোহি এতিয়া আমি ভিতৰ চোৱালৈ সোমাই যাম দেখাই যাম মানে পৰিৱেশটো দেখাবলৈ চেষ্টা কৰিম এই আমাৰ জ্যোতিমণি বাইদেউ আজি নাই বৰ্তমান মই কৰি আছোঁ অলপ পিছত তেওঁ কৰিব তেওঁ ব্যস্ত হৈ আছে যিহেতু তেওঁ আমাৰ লামডিং ফাণ্ডৰ তেওঁ দায়িত্বত আছে প্ৰেচিডেণ্টৰ দায়িত্বত চ' তেওঁ কিবা লিখালিখি কামত ব্যস্ত হৈ আছে সেইকাৰণে ভিডিঅ'টো মোক বনাব দিছে এয়া বাইদেউ দাদা হওঁ লিখালিখি কৰি আছে আৰু ইয়াত মানে লঘু আহাৰৰ ব্যৱস্থা কৰা হৈছে মানে এয়া আমাৰ সভাপতি ডাঙৰীয়া হোজাই জিলাৰ টি এন চিৰ সভাপতি ডাঙৰীয়া বাইদেউ এয়া লগতে ময়ো আছোঁ মিলন বৰা আৰু ৰিপুণ বৰা ছাৰক লগ পালোঁ বাৰু যদি বাইদেউ আপোনালোকৰ হয়তো ফটোখন দিব এয়া লঘু আহাৰৰ ব্যৱস্থা কৰা হৈছে যিহেতু অসমৰ বিভিন্ন ঠাইৰ পৰা আহি পেলাই ব্লক প্ৰেচিডেণ্টসকল গোট খাইছেহি সেইকাৰণে লঘু আহাৰৰ ব্যৱস্থা কৰা হৈছে ইয়াৰ পাৰ্কিঙৰ ব্যৱস্থা ধুনীয়া আছে পাৰ্কিঙৰ ব্যৱস্থা আছে ধুনীয়া সুবিধা কৰি দিয়া আছে পাৰ্কিঙৰ কাৰণে কেনেকুৱা লাগিছে আহি ইয়াত ভাল লাগিছে না ভাল লাগিছে মনটো বহুত ভাল লাগিছে চাগে আমাৰ ৰিপুণ বৰা ছাৰক পালা সাক্ষাৎ সন্মুখত টিভিটো নহয় মোবাইলতো নহয় আমাৰ ছাৰসকলৰ জৰিয়তে এইখিনি যে দেখিছা ধন্যবাদ দিয়া আমাৰ ছাৰহঁতক ভিডিঅ' বনাব লাগে হেল্ল' মিলন বৰা কেনেকুৱা লাগে আহিছে আহি ভাল লাগিছে বেয়া লাগে বৰ্তমান গাটো ভাল লাগে আৰু আমাৰ লগতে প্ৰফুল্ল ডেকা ৰজা নমস্কাৰ নমস্কাৰ ভাল লাগিছে ভাল লাগিছে হ'ব শুভৰ দিন আহি আছে দিন আহি পালোঁ এতিয়া আমি ব্ৰেকফাষ্ট কৰিবৰ কাৰণে টিকেটো আছে মানে আমাৰ মেইন মানে গুৰু হয় আমাৰ গাড়ী ড্ৰাইভাৰ নহয় গ'লে আমি আহিব নোৱাৰোঁ গতিকে তেওঁৰ কৃপাতে আমি আহি পাইছোঁহি গতিকে অসংখ্য ধন্যবাদ ভালে কুশলে আমাক কোৱাৰ কাৰণে বহুত বহুত মানে আশীৰ্বাদ কৰিছোঁ এনেকৈ যাতে সদায় চলি যায় নে কি কোৱা মানে কি ন সকলোফালে চব ভাল ঠিকে আছে হ'বলা চাহ বাকিছে না চাহটো বাকী আছো
आरम्भ कर एकदम पूरा घुगनी सब्जी ग्रीन मटर पूरी बिलाही टक इपिने मिलनो खाय आसे आ बिसाद इपिने पपलो खाय आसे हां हां बहुत टेस्ट मामा बोल रहा तृणमूल कांग्रेस तरफर आम पश्चिम बंग राज्य एगी कैबिनेट मंत्री श्री मानस रंजन भूया डांगरिया और अतिथिवृंदक आम आदरणी जानसो जापिरे सम्बोधना जानव आम दल उपसभापति एन आई चौधरी डांगरिया एगी सर्वभारत नेत्री तृणमूल कांग्रेस श्रीमती सुस्मिता देव आम डेरिक अबिरियन डांगरिया अलग पीछते पाही और इतना उपस्थित आम उपसभापति क्रमे एन आई चौधरी डांगरिया श्यामल सरकार डांगरिया और आम गोपी दास डांगरिया डॉक्टर मानस रंजन भूया बहु उलिया बहु उत्तेजित और बहु तथ्य गधुर और बहु मोटिवेटेड स्पीचर बाबे तृणमूल अबुल कलम आजाद डांगरिया आपुनि आहक आपुनि सम्बर्धना जानव खुजी से मानस दा और डेरिक अब्रियन आपुनि सम्बर्धना जानव Most comfortable speaking in English, but I won't speak in English. So I'll try and speak in Hindi. कुछ भूल या गलती होने से हमको माफ कर दीजिए, ठीक है ना? लेकिन हम लोग को जो गोवा को सब वोटर को बोला, हम लोग ऑल आउट किया, 1% वोट मिला, 8% या 8.5% कोई सीट नहीं मिला। लेकिन हम लोग गोवा का वोटर को बोल के रखा, हम लोग गोवा में रहेगा 5 साल रहेगा 10 साल रहेगा 15 साल रहेगा, लेकिन रहेगा बीजेपी के साथ कभी हाथ नहीं मिलाएगा कभी। क्या हो गया? कांग्रेस
बीजेपी को मिला 22 सीट, कांग्रेस को मिला 11 सीट। अच्छा क्या कहना सुन रहा कांग्रेस को मिला 11 सीट मार्च महीना में। अब सुन लीजिए क्या हुआ। 11 एमएलए कांग्रेस का इलेक्ट हुआ, तृणमूल का 1% वोट शेयर हुआ और भाजपा का 22 सीट हो गया। लेकिन मार्च महीना में रिजल्ट अनाउंस हुआ, अक्टूबर महीने तक वो कांग्रेस का। आज के सभा उपस्थित वेस्ट बेंगल श्रद्धेय मंत्री वाटर रिसोर्स एंड एनवायरमेंट डॉक्टर मानस भुइया जी, वी हैव विद अस अ वेरी सीनियर ऑल इंडिया तृणमूल कांग्रेस लीडर, राज्यसभा मेंबर ऑफ पार्लियामेंट एंड आर पार्लियामेंट्री लीडर ऑफ द राज्यसभा मिस्टर डेरेक ओब्रायन। आमादेर मध्य आछेन तृणमूल प्रदेशेर सहसभापति चौधरी। ব্যাপারে বলেছে আমি অল্প হলেও আসামের ব্যাপারে বলতে চাই। আপনারা বিচার করে দেখবেন যেদিন থেকে বিজেপি রাজনীতি করছে এবং সর্বানন্দ সোনোয়ালজি যখন 2011 বিজেপিতে আসলেন এজেপি থেকে, বিজেপি আসামে কি করছে, বিজেপি সবাই আমি মিটিং চিটিং মারি আহি গলো, ভাত খালো, এটা
বৰ্তমান গাড়ী গুৱাহাটীতে পেট্ৰল পাম্পত তেল ভৰাই লোৱা হ'ল, যিহেতু আমি এতিয়া অলৰেডি আমি লংকা কাকে পাবগৈ লাগিব, সেইকাৰণে ড্ৰাইভাৰ নিশ্চিত হৈ পেলাই তেল চেল ভৰাই লৈছে আমি ড্ৰাইভাৰ আৰু এইপিনে প্ৰফুল্ল হয় আমি একদম পুৰা ধুনীয়াকৈ গৈ আছোঁ, আগবাৰ পুৰা কঢ়িয়া হৈছে হয়, গতিকে আমি এতিয়া ৰাওনা হৈ আছোঁ গুৱাহাটীটো কাকি আমাৰ মিটিংখন বহুত ভালে ভালে হৈ গ'ল, ৰিপন বৰা ডাঙৰীয়া তাৰপিছত সুস্মিতা ডাঙৰীয়ানী ওচৰৰ পৰা সাক্ষাৎ হ'ল, ওচৰৰ পৰা পালোঁ, ভাল লাগিলে ফটো চটো উঠিলোঁ, অকণমান ইমান মনটো ভাল লাগিছে, মানে আমাৰ নিচিনা মানুহ যে আমি আজি ওচৰৰ পৰা পাইছোঁ, হেণ্ডশ্বেক দিছোঁ, ফটো দিছোঁ, আমাৰ কাৰণে বহুত গতিকে ভাল এটা এক্সপিৰিয়েঞ্চ হৈছে, গতিকে আপোনালোকে আশীৰ্বাদ কৰিব আমাৰ তৃণমূল কংগ্ৰেছৰ ব্লক সভাপতি মই হয়, তেওঁ সভানেত্ৰী হয় আৰু ইউথ তেওঁ কি হয় প্ৰেচিডেণ্ট হয়, গতিকে আপোনালোকে মানে আশীৰ্বাদ কৰিব আমি যাতে সুকলমে আমাৰ কমিটিখন কামখিনি দলীয় কামখিনি যাতে ভালকৈ আগবঢ়াই নিব পাৰোঁ, আমাৰ বৰদোৱাত আকৌ মমতা বেনাৰ্জী আহিব জানুৱাৰীৰ পৰা জুনৰ ভিতৰত, সেই গতিকে মানুহ হ'ব আপোনালোকে দলে বলে আহি আমাৰ মমতা বেনাৰ্জী বাইদেউক মানে সহায় সহযোগিতা কৰিব, বাইদেউও ভাল লাগিব, বহুত ভাল বাইদেউ মমতা বেনাৰ্জী বাইদেউ মানে নিকা আৰু ক'বলৈ ভাষা নাই, আহিব চাব ফুৰিব আৰু আমাৰ ভিডিঅ'টো মানে কি আপোনালোকৰ ওচৰত ঘৰলৈ যিখিনি পাৰিলোঁ দেখুৱালোঁ আহিলোঁ বহুত দূৰণে পতীয়া, শেহতীয়াকৈ ভাবিলোঁ আপোনালোকৰ ওচৰত সামৰণি মাৰিলোঁ যিহেতু আমি আহি আছোঁ আৰু ৰাতি গৈ পামগৈ যিহেতু ভিডিঅ' বনাব নোৱাৰিম, সেই গতিকে আমি আজি লাষ্টত আপোনালোকৰ ওচৰত সামৰণি মাৰিলোঁ, আমাক ছাপৰ্ট কৰিব আৰু আমাৰ ভিডিঅ'টো কেনে পালে কমেণ্ট কৰি জনাব দেই, থেংক ইউ কিপ ৱাচিং।